शेहतिया भावे कांग्रेस दले जी महाजोटबंधन कथा कैसे आपनालोके जेति ए महाजोटबंधन खहियाई साय कुन कुन आछे दल ए दल नेतृत्व लैछे कांग्रेसे जिए অসম আন্দোলন বিৰোধিতা কৰিছিল ৮৫৫ জনকৈ পাহুৱা ডেকা লৰাক হত্যা কৰিছিল তাৰ লগত চিপিআই চিপিএম তেওঁলোকেও অসম আন্দোলন বিৰোধিতা কৰিছিল চিপিআই চিপিএমটো অকল অসম আন্দোলন নহয় চাইনাই যেতিয়া ভাৰত আক্ৰমণ কৰিছিলে তেতিয়া সেই দলে চীনক সমৰ্থন কৰিছিল তাৰ পিছত আহিলে এআইইউডিএফ আইএনডিটি এক বাতিলৰ বিৰোধিতাৰে আইএনডিটি এক বাতিলৰ বিৰোধিতাৰে এই দলৰ জন্ম হৈছিল তাৰ মানে এই যি মহাজোটবন্ধন এই মহাজোটবন্ধনে কাহানিও অসমৰ খিলিঞ্জীয়াৰ হকে অসমত বসবাস কৰা অসমীয়াসকলৰ বাবে মাত মাতি অহা নাই সদায় তেওঁলোকে বিৰোধীৰে স্থান লৈছিল তাৰমানে এই মহাজোটবন্ধনটোক আমি মোগল যুদ্ধবন্ধন বুলি অভিহিত কৰিব পাৰোঁ মোগল মানে কাক বুজাইছে মোগলে কি কৰিছিল যে ভাৰতবৰ্ষত আক্ৰমণ কৰিছিল তাৰমানে শত্ৰু দেশৰ শত্ৰুক চিহ্নিত কৰা হৈছে মোগল নামে তাৰমানে এই মহাযুদ্ধবন্ধন এতিয়া মোগল যুদ্ধবন্ধনলৈ পৰিণত হৈছে আৰু এইখন মঞ্চ কংগ্ৰেছৰ মঞ্চখন এতিয়া কি হৈছে মোগল মঞ্চ হৈছে কাৰণ তেওঁলোকৰ লগত যি সকল দল আহিছে তেওঁলোকে কাহানিও অসমৰ কাৰণে অসমীয়া খিলঞ্জীয়াৰ বাবে কেতিয়াও মাত মাতি অহা নাই সদায় বিৰোধিতা কৰি আহিছে মহাযুদ্ধবন্ধনৰ তেওঁলোকে নাটক কৰিছে এই মহাযুদ্ধবন্ধনৰ ক্ষেত্ৰত মই আৰু এটা কথা যদিও আমি মোগল যুদ্ধবন্ধন বুলিয়ে ভাবিছোঁ এইটো আজি নতুন নহয় কংগ্ৰেছ ইউডিএফৰ যিটো মিত্ৰতা সেইটো নতুন নহয় আৰু এইটো অসমৰ বাবে অশুভ সংকেত আজি কংগ্ৰেছ দলে তেওঁলোকে কয় যে আমাক ৰাইজলৈ তেওঁলোকে আহ্বান জনাইছে যে তেওঁলোকক সুযোগ দিব লাগে যাতে এই জনসাধাৰণক যোৱা ১৫টা বছৰে তেওঁলোকে যেনেধৰণে প্ৰতাৰণা কৰিলে যেনেধৰণে দুৰ্নীতি কৰিলে যিমান কেলেংকাৰী কৰিলে সমাজখনক যেনেকে থান বান কৰিলে আকৌ সেইখিনি কৰিবলৈ সুযোগ দিব লাগে নেকি তেওঁলোকে ভাবিছে জনতাই পাহৰি গৈছে মইতো আগৰ কথাখিনি বাদেই দিলোঁ যে স্বাধীনতাৰ পিছত ৭০ বছৰৰ অধিক কাল সময় তেওঁলোকে শাসন কৰিছিল আৰু তেওঁলোকে যিবিলাক সমস্যাৰ কথা কয় সেই সমস্যাবিলাকতো আজি থাকিবই নালাগিছিল এখন দেশ এটা জাতি ৬০-৭০ পিছতো জানো সমস্যা জীয়াই থাকে আৰু তেওঁলোকে আমাক শিকাব হে নীতি শিক্ষাৰ কথা চালনীয়ে বেজিক কয় যে তোৰ মূৰত এটা ফুটা আছে চালনীয়ে পাহৰিয়ে যায় যে গোটেই গাটোত তেওঁলোকৰ তাৰ ফুটা আছে ঠিক তেনেধৰণৰ এতিয়া এই মোগল যুদ্ধবন্ধনৰ কাম কাজে দেখা দিছে কংগ্ৰেছৰ দিনৰ কেলেংকাৰী কথা যদি মই আৰম্ভ কৰোঁ হয়তো মোৰ এই প্ৰেছমিটখন ৪-৫ ঘণ্টা মিনিমাম ক'ব লাগিব আপোনালোকে ইতিমধ্যেই জানে কেনেধৰণে তেওঁলোকে
দুর্নীতিত লুতুরি পুতুরি হয়ে আছে। মাত্র মই অকল এপিএসসির কথাটুকু কওঁ যে এপিএসসির কি করেছিল তেওঁলোকে, দুর্নীতি হয়ে গৈছিল। দুর্নীতি হওয়ার পিছত তেওঁলোকে চাকরি করে আছিল আৰু দুর্নীতি বিকেন্দ্রীকরণ হয়ে আছিল। কারণ যিসকলে ধন দি পেলে চাকরি করেছিল তেওঁলোকে এইটো বিজনেস হিসাবে লৈছিল। এটা জাতি সদায় জিয়াই থাকে নিজের পরিচয়, আর নিজের পরিচয় কত, নিজের পরিচয় আপনার মাটি টুকুরা। এইখন সরকারে জাতির মাটির ভেটির কথা কৈছে আর আমি আখরে আখরে পালন করছি। 1,00,000 খিলঞ্জিয়াক ইতিমধ্যে ভূমি আবন্টন দিয়া হয়ে গেল। তাকো কোনো মানুষে কোর্ট কাছারি গৈ গৈ ভূমি পট্টা লবলগিয়া হওয়া নাই, আমি তেওঁলোকক জেগায় জেগায় বিলাই দিছো। কিয়, অতদিনে শাসন করেছিলে, মই কংগ্রেস আর সেই মোগল জোঁটক প্রশ্ন করব বিচাৰিছো, তেওঁলোকে কি সময় পোৱা নাছিল যে ইমান দেশখনৰ কাম করেছিল, ইমান রাজ্যখনৰ কাম করেছিল, যে তেওঁলোকে সময় পোৱা নাছিলে, ভাবিব চিন্তাধারাই নাছিল। দরাচলতে তেওঁলোকে অকল ভোট বেঙ্ক হিসাবে ব্যবহার করে আইছিল সেইসকলক, যোনে আজি নেকি 14খন জিলাত তেওঁলোকে দপদপাই আছে।